গাইজ আজি ইফতাৰীত পিন্হাজে মই মিলি কেনে বিৰিয়ানী বনাম। এয়া দেখাই আছোঁ ৰ'ব। আসসালামু আলাইকুম গাইজ। এয়া বিৰিয়ানীখিনি ওলাই ল'লোঁ, এতিয়া ৰেচিপি আৰম্ভ। এয়া পিন্হাজে দি আছে মছলাবিলাক। তাই দিলে জিৰা ধনিয়া, জালুকৰ গুড়ি, হালধি, কাশ্মীৰী জলকীয়াৰ গুড়ি, লগত নিমখ। এনেকুৱাকৈ বিৰিয়ানীৰ মছলাখিনি গোটেই দিলে, দৈ দিছে ইয়াতে। এয়া আদা নহৰু লগত জলকীয়াৰ পেষ্ট। এয়া অকণমান বেছিকৈ দিব লাগিব। এয়া তাইক মই ক'লোঁ অকণমান বেছি কৰি দিয়া। এয়া নেমুৰ ৰস, অকণমান নেমুৰ ৰস দিলে। এনেকুৱাকৈ মেৰিনেট কৰি ৰাখি দিলে, লগত দিলে তেজপাত। এয়া বিলাহী। এতিয়া এইখিনি মিক্স কৰিব লাগিব। ইয়াতে দিয়া হৈছে মানে কেমেৰাত দেখুওৱা নহ'লে, তাত দিয়া হৈছিলে মানে জায়ফল, জাবিত্ৰী এইবিলাকৰ গুড়া। লগতে এয়া হৈছে অলপমান বিৰিয়ানী মছলাও দিলে। এনেকুৱাকৈ ধুনীয়াকৈ মেৰিনেট কৰা হৈ গ'ল। তাৰপিছত এয়া আলুখিনি ফ্ৰাই কৰিব লাগিব, বইল কৰি লোৱা হৈছে। ইয়াতে দিছোঁ নিমখ, লগতে অকণমান হালধি। এনেকুৱাকৈ তেলত ভাজি লোৱা হ'ল। ইপিনে ডেচকিটো পাতি দিয়া হৈছে। ইয়াতে তেল দিয়া হ'ল, লগতে পিঁয়াজ। এনেকুৱাকৈ মাংসখিনি দি ভুনি আছোঁ। মাংসখিনি 30% হৈ যোৱাৰ পিছত চাউলখিনি আমি ধুই মেলি ৰাখিছোঁ, এয়া চাউলটো দিব লাগিব। এতিয়া এয়া পদিনা, ধনিয়া, পিঁয়াজ ভাজি ৰখা হৈছে। ইপিনে মাংসটো ভুনি কেনে দিলোঁ। এইখিনি অকণমান 30% মান সিজিলে হৈ যাব। এতিয়া ঢাকি দিব লাগিব। এইখিনি ধুনীয়াকৈ ভুনি লোৱা হ'ল। আমি মানে চাউলটো বনাই লোৱা নাই, এইটো মানে শ্বৰ্টকাট বিৰিয়ানী বনাইছোঁ। যিহেতু সময় নাই, ইফতাৰীৰ কাৰণে বেছি টাইম নাই। এয়া এই ঢাকনিখনো বিচাৰি পোৱা নাই, ভাবিছোঁ এই ডাঙৰখনে মাৰি দিলোঁ, উপায় নাই আৰু। ক'তবা আছে বাৰু, দেৰি হৈছে। ইপিনে উলি মুলি লাগি গ'ল আমাৰ, ইফতাৰীৰ টাইমলৈ বেছি টাইম নাই। ইপিনে আহি আছে আলহী, মানে ৰোজা খুলিবৰ কাৰণে। এয়া পটাপট বনাই দিলোঁ। তাৰপিছত চাউলখিনি দি মেলি পিঁয়াজ ওপৰত দিলোঁ, লগতে দিলোঁ এইবিলাক আলু, ধনিয়া, পদিনা, লগত ঘি অলপ দিলোঁ। এয়া কেশৰ, লগতে গাখীৰ। এনেকুৱাকৈ গোটেইখিনি বস্তু দিলোঁ আৰু বিৰিয়ানীত যিমান যি দিব লাগে। তাৰপিছত এয়া হৈছে ৰ'জ ৱাটাৰ, এইটো মানে কেওৰা ৱাটাৰ ক'ব পাৰি। এইবিলাক দি দিলোঁ, গোন্ধটো ভাল লাগিব। ইয়াতে দিলোঁ গৰম পানী, যিহেতু চাউলটো কেঁচা, অকণমান পানী দিব লাগিব। ভাতটো বনাই ল'লে বেছি পানী নিদিলেও হ'লে হয়, মছলাটোতে হৈ গ'লে হয়। যিহেতু আমি একদম ভাতটো বনাই লোৱা নাই, শ্বৰ্টকাট বনাইছোঁ। এয়াহে এটা এয়া শিলপাতাৰ হেৰিটো মানে দি দিলোঁ, শিলটো দি দিলোঁ। এয়া ধুনীয়া হৈছে। একদম কম সময়ৰ ভিতৰত বিৰিয়ানী ৰেডি। একদম মানে কষ্ট কম, ৰেডি হৈ গ'ল। আৰু লগতে কেতিয়াবা জলদি বনালে বেছি ধুনীয়া হয় যে, তেনেকুৱা হৈ গ'ল। কেতিয়াবা আকৌ মন দিলে বেয়াহে হয়। আজি বঢ়িয়া হৈছে, ধুনীয়া হৈ গ'ল। ইপিনে আব্বাই ফ্ৰুটছ কাটি আছে। এনেকুৱাকৈ ৰেডি কৰি আমি ইফতাৰী ৰেডি কৰিলোঁ। ইপিনে ডাইনিংখন পূৰা সজাই থৈছোঁ, যিহেতু আলহী আহি আছে ৰোজা খুলিবলৈ, সেইটো কাৰণে ৰেডি কৰিছোঁ। ইপিনে বিৰিয়ানী ৰেডি। বাকী ফ্ৰেণ্ডছ, ভিডিঅ'টো কেনেকুৱা লাগিছে জনাবচোন। দেখিছেনে, ধুনীয়া হৈছে। বাকী আৰু খাই চোৱাৰ পিছতহে গম পোৱা যাব কেনেকুৱা হৈছে, কিন্তু দেখিবলৈ ধুনীয়া, বিৰাটেই ধুনীয়া হৈছে। থেংক ইউ।